ইয়া সৰুদেৱী ষ্টেডিয়ামত আজি যি নিযুক্তি পত্ৰ বিতৰণ কৰা হ'ব সেয়া পত্ৰ নিবলৈ অহা শিক্ষক শিক্ষয়িত্ৰীৰ লাইন বহুত দীঘল লাইন। ষ্টেডিয়ামৰ বেক ছাইডৰ লাইন আচলতে এইটো ফ্ৰণ্টেদি সোমাব দিয়া নাই। এয়া বাইদেউৰ মুখৰ হাঁহিটো দেখিলে, সকলোৰে মুখত হাঁহি। ৰ'দো বহুত বেছি, বৌ হাইস্কুলত পাইছে মানচি বা সকলোৰে খোজকাঢ়ি ভাগৰ লাগি গৈছে। গোটেই অসমৰ মানুহ আছে ইয়াত, এইজনী মই সম্পূৰ্ণকৈ নুঠিলোঁ। এতিয়া আমি ফাইনেলি সোমালোঁ আৰু ষ্টেডিয়ামৰ ভিতৰত সোমাই। এতিয়া মই বিতুবু আৰু মানচি বাৰ লগত বৌ আৰু মানচিবাৰ লগত এতিয়া তেওঁলোকৰ য'ত হাইস্কুলৰ এপইণ্টমেণ্ট লেটাৰ দিব আৰু কাউণ্টাৰ বনাই থৈছে, তাতে বোলে আগতীয়াকৈ চাই আহে। এতিয়া সেয়াকে চাবলৈ গ'লোঁ। এয়া লাঞ্চ কি কি দিছে এতিয়া? ইয়াত চিপ্ছৰ পেকেটটো আছে দেই, কি কি দিছে দেখাওক। এইটো ভাত দিছে আৰু চাৰিটামান কিবা, খুলিলে গম পাম। এয়া মানচিবা ফ্ৰম কি আছিল হোজাই কাৰ্বি আংলং, বিতুকতো গোলাঘাটত পাইছে। এয়া সকলো খাইছে এই বিশাল জনসমাৱেশ। এয়া হেল্ল' হেল্ল' কৈ আছে, মিটিং হ'ব আৰু। কিবা কচুৰি টাইপ দুটা আছে দেই ইয়াত, এইটো মোৰ ফেভৰেট। এয়া মিনিষ্টাৰ আহি গ'ল আৰু চিফ। এয়া অনুষ্ঠানৰ আৰম্ভ হ'ল আৰু ইণ্ডিয়া কাউণ্টাৰ এল পি এম ই বুইছা।
এই মহামতি ঠাকুরে সকলক নিযুক্তি দিয়ার এক ব্যবস্থা করেছে। আজি আপনাদের চলি আছে, আমি সগৌরবে ঘোষণা করবলে ওলাইছো যে শিক্ষানুষ্ঠান প্রাধিকরণ যোগে 16,484 গৰাকী মহান শিক্ষক শিক্ষয়িত্ৰী আজি নিয়োগ পাব। হিমন্ত বিশ্ব শর্মাদেবে ভাষণ দিছে দেই, আৰু মঙ্গলময় দিনটোত আমাৰ মাজত উপস্থিত থকা অসমৰ পৰম শ্ৰদ্ধাৰ আৰু আমাৰ সকলোৰে আপোন মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, শিক্ষা বিভাগৰ মোৰ সতীৰ্থ মন্ত্ৰী, জনশিক্ষণ বিভাগৰ স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী ভৱেশ কলিতা ডাঙৰীয়া, শিক্ষা বিভাগৰ প্ৰধান সচিব কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া, আয়ুক্ত সচিব প্ৰীতম শইকীয়া ডাঙৰীয়া, সচিব মজুমদাৰ ডাঙৰীয়া, সেৱাৰ অধ্যক্ষ ৰমী, একত্ৰিত কৰাৰ আঁৰত মোৰ এক বিশেষ উদ্দেশ্য লুকাই আছে। আমাৰ শিক্ষা বিভাগ কি ধৰণে আছে? শিক্ষা বিভাগত এটা সময় আছিল যে ৰাইজে বিদ্যালয় প্ৰতিষ্ঠা কৰিছিল, এটা সময় আছিল প্ৰয়োজনৰ বাবে, চৰকাৰৰ ইন একচনৰ বাবে, অৰ্থাৎ চৰকাৰৰ দায়িত্ব চৰকাৰে পালন নকৰাৰ বাবে শিক্ষাৰ পোহৰেৰে আলোকিত কৰাৰ। কলেজ কৈছে যে মানে ভেঞ্চাৰ যিবিলাক হেৰি কৰিছে ন, এয়া ভেঞ্চাৰ কলেজত কৰিলে আৰু ৰেগুলাৰ। এইফালে এল পি এম ই, এতিয়া লাইনটো কিনি যাওক। এয়া গতি এপইণ্টমেণ্ট লেটাৰ ল'বলৈ আহিল। নিদিয়ে, অনলাইনহে দিব বুলি। ইমান দূৰৰ পৰা মানুহবোৰ আহিছে, সেয়া আগৰ বাইদেউ নলবাৰী। আজি এয়া এতিয়া ফটো ছেচন, এপইণ্টমেণ্টটো নেপালেই কোনেও টেটৰ, এয়া চব ফটো ছেচন। এতিয়া নিযুক্তি মেলা এয়া চেচ, এতিয়া প্ৰস্থান আৰু এখন পালোহি, এতিয়া গাড়ী পোৱাটোহে মুস্কিল আছে। এইখন হৈ গ'ল মোৰ এপইণ্টমেণ্ট লেটাৰ, কামৰূপ ৰুৰেল ডিষ্ট্ৰিক্ট, যি সৰু সেজাইত হৈ যোৱা বৃহৎ নিযুক্তি মেলা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।